Hello everyone, welcome to Adda 24/7 Northeast. সকলোকে স্বাগতম জনাইছো। মই হৈছো গীতাঞ্জলি চৌধুৰী। আশা কৰিছো সকলোৰে ভাল। আপোনালোকে থাম্বনেইলটো চাই গম পাইছে চাগে যে আজি আমি কিহৰ ওপৰত ডিসকাস কৰিব ওলাইছো। তো প্ৰথমতে মই আপোনালোকক জনাই দিছো যে এতিয়ালৈকে যদি চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰা নাই then be a part of our family, subscribe to our channel। আৰু যিমানখিনি আমাৰ ব্যাচেছ আছে সেইখিনি কথা অলপ জনাই দিছো যে description boxতে গুটে batchesৰে লিংক সমূহ দিয়া আছে আপোনালোকে ক্লিক কৰি পেলাই তাতে গুটে ডিটেইলছ খিনি পাই যাব আৰু এই নাম্বাৰটো দেখিছে নহয় এই নাম্বাৰটোত আপোনালোকে কল কৰিব কিবা কোৱেৰিজ থাকিল ওকে সো এতিয়া চাও আমাৰ ভাৰতবৰ্ষই আমাক কিছুমান অধিকাৰ দি থৈ দিছে ওকে অধিকাৰ কেনেকুৱা ধৰণৰ হৈছে ফান্ডামেন্টাল ৰাইটস কনস্টিটিউশনাল ৰাইটস আৰু স্ট্যাটুটৰী ৰাইটস প্ৰথমতে আমি অলপ ডিফাৰেন্সেস খিনি চাও কোনটো ৰাইট কি বুজায় আমাৰ যেটো ফান্ডামেন্টাল ৰাইটস আমি জানো আমাৰ ফান্ডামেন্টাল ৰাইটস আমাক ভাৰতীয় সংবিধানে কোনটো পাৰ্টৰ দ্বাৰা দি থৈ দিছে পাৰ্ট 3 দ্বাৰা এতিয়া যিখিনি অধিকাৰ আমাৰ ফান্ডামেন্টাল ৰাইটছত আছে যেনেকৈ ধৰক আমাৰ ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম সেইবোৰ অধিকাৰ আমাৰ যদি ভংগ হয় আমি কি কৰিব পাৰো আমি কোৰ্ট এপ্ৰোচ কৰিব পাৰো ওকে এখিনি হৈছে আমাৰ একেবাৰে বিৰাটে ইম্পৰ্টেন্ট ৰাইটস আৰু আমি যদি হাইৰাৰ্কি হিচাপে চাও ফান্ডামেন্টাল ৰাইটস সবতকে ওপৰত আছে নেক্সট আছে কনস্টিটিউশনাল ৰাইটস আমাৰ ভাৰতীয় সংবিধানে আমাক আৰু কিছুমান অধিকাৰ দি থৈ দিছে সেইবোৰ অধিকাৰ যিবোৰ অধিকাৰ আমি পাৰ্ট 3 ত নাপাও ওকে সেইবোৰ অধিকাৰক কি বুলি কোৱা হয় কনস্টিটিউশনাল ৰাইটস বুলি কোৱা হয় ওকে যেনেকৈ যদি আমি চাও আমাৰ ৰাইট টু প্ৰপাৰ্টি আগতে প্ৰপাৰ্টি ৰাইট ফান্ডামেন্টাল ৰাইটত পৰিছিলে কিন্তু সংশোধনীৰ দ্বাৰা 44th কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ দ্বাৰা সংশোধন কৰি পেলাই হেতু আৰ্টিকল 300 ক্লজ 8 ৰাখি দিলে তো হেতু এতিয়া কি হৈ গল আমাৰ কনস্টিটিউশনাল ৰাইট হৈ গল বা ফ্ৰীডম অফ ট্ৰেড এইবোৰ হৈছে কি আমাৰ কনস্টিটিউশনাল ৰাইট মানে যিবোৰ ৰাইটস আমি যদি ডাইৰেক্টলি যদি আমি চাও সিম্পল ভাষা যে যিবোৰ ৰাইটস ফান্ডামেন্টাল ৰাইটছত নপৰে সেইবোৰ হৈছে কনস্টিটিউশনাল ৰাইটস এতিয়া স্ট্যাটুটৰী ৰাইটস কি স্ট্যাটুটৰী ৰাইটসক লিগ্যাল ৰাইটস বুলিও কোৱা হয় যিবোৰ অধিকাৰ আমাৰ ইয়াতে নাই আমাৰ কি কৰিছে পাৰ্লিয়ামেন্টে বা ষ্টেট লেজিসলেচাৰে কি কৰিছে আমাৰ এক্ট পাস কৰি পেলাই কিছুমান অধিকাৰ আমাক দি থৈ দিছে এক্টৰ দ্বাৰা সেইবোৰে হৈছে আমাৰ স্ট্যাটুটৰী ৰাইট স্ট্যাটুট ল স্ট্যাটুটৰী ৰাইটস এখিনি ঠিক আছে যে ল বনাইছে লৰ আন্ডাৰত আমাক কি কৰিছে পাৰ্টিকুলাৰ এক্ট এখন বনাইছে সেই এক্টৰ আন্ডাৰত আমাক কিছুমান অধিকাৰ দি থৈ দিছে হেতু হৈছে স্ট্যাটুটৰী ৰাইটস তো আশা কৰিছো যে আপোনালোকৰ এই তিনিটা ৰাইটস ক্লিয়াৰ হৈছে এই তিনিটা ৰাইটস ক্লিয়াৰ হলেহে আমাৰ যেটো কোৱেশ্চন আছিল যে ৰাইট টু ভোট কিহত পৰে হেতু ক্লিয়াৰ হ'ব ওকে ওকে তো এতিয়া চাও আমাৰ ভাৰতীয় সংবিধানে আমাক কোনটো আৰ্টিকলৰ আন্ডাৰত এই ৰাইট টু ভোট দি থৈ দিছে বা ৰাইট টু ভোট আমি কোনটো আৰ্টিকলৰ আন্ডাৰত পাও হেতু হৈছে আৰ্টিকল 326 মই কালাৰটো চেঞ্জ কৰি লৈছো ওকে আৰ্টিকল 326 এতিয়া আমি 326 ত কি পাও যে যিসকল জনসাধাৰণ আমাৰ মানে ভাৰতীয় লোক তেওঁলোক 18 প্লাস মানে তেওঁলোকৰ বয়স 18 বা 18 প্লাস হৈছে তেওঁলোকে ভোট দিব পাৰিব বা যিসকল আমাৰ ভাৰতীয় নাগৰিক হয় বা লৰ দ্বাৰা তেওঁলোকক যিকোনো আমাৰ ভাৰতীয় লৰ দ্বাৰা তেওঁ কি কৰা নাই ডিসকোৱালিফাই কৰা নাই ওকে তো তেওঁ কি কৰিব পাৰিব ভোট দিব পাৰিব তো বেসিক্যালি আমি গম পালো যে আমাৰ এই যেটো ৰাইট টু ভোট ফান্ডামেন্টাল ৰাইট নহয় কাৰণ হেতু আমাৰ পাৰ্ট 3 ত নাই ওকে এতিয়া চাওক এই যিখিনি আমাক দি থৈ দিছে আৰ্টিকল 326 হেতু অ্যাবসলিউট নহয় এইটো নহয় যে আপুনি ভাৰতীয় নাগৰিক হলেই যে ভোট দিব পাৰিব 18 বছৰ পাৰ হ'ব লাগিব এইটো নহয় যে 18 বছৰ পাৰ হলে আপোনালোকে ভোট দিব পাৰিব যিকোনো ল দ্বাৰা আমাৰ ভাৰতীয় ল দ্বাৰা আপোনাক ডিসকোৱালিফাই কৰিব নোৱাৰিব যদি ডিসকোৱালিফাই কৰিছে আপুনি ভোট দিব নোৱাৰিব তো মানে কি বুজিলো যে এইটো আমাৰ অ্যাবসলিউট নহয় আৰু 61st কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 1988 ৰ দ্বাৰা কিছুমান সংশোধনী কৰিলে আগতে যেটো আমাৰ ভোটিং এজ আছিল হেতু 21 আছিল কিন্তু এই সংশোধনীৰ দ্বাৰা 18 কৰি দিলে এতিয়া আপোনালোকৰ মাইন্ডত আহিব পাৰে যে ঠিক আছে ফান্ডামেন্টাল ৰাইট নহয় তেনেহলে কনস্টিটিউশনাল ৰাইট হ'ব পাৰে ডাইৰেক্ট আনসাৰ ইয়াতে যে এই ৰাইটটো আমাক যদিও সংবিধানৰ ইয়াতে আছে কিন্তু ইয়াতে কি কৈ থৈছে যে আমাৰ যদি কোনো এখন লয় যদি আমাক ডিসকোৱালিফাই কৰে আমি কি কৰিব নোৱাৰো আমি ভোট দিব নোৱাৰো মানে কি অ্যাবসলিউট নহয় তো এইটো কি হৈছে স্ট্যাটুটৰী ল হৈছে কেনেকৈ স্ট্যাটুটৰী ল হৈছে আমি সেইটো চাম এতিয়া আমি এই এক্টখনৰ কথা জানো ৰিপ্ৰেজেন্টেশন অফ পিপলছ এক্ট 1950 ওকে এতিয়া সাউক এই যিখিনি অধিকাৰ দি থৈ দিছে না আমাক ভাৰতবৰ্ষই these rights are qualified by a law লয়ে যদি আমাক ডিসকোৱালিফাই কৰি থৈছে আমি নোৱাৰো ওকে তো এই লখন হৈছে এইখন ৰিপ্ৰেজেন্টেশন অফ দা পিপলছ এক্ট এই এক্টখন হৈছে এতিয়া এই এক্টখনৰ মতে কি আছে আমি চাও এই এক্টখনৰ যদি আমি সেকশন 62 চাও
সেকশন 62 ডাইৰেক্টলি আছে যে যিবোৰ জনসাধাৰণৰ নাম ইলেক্টৰেল ৰোলত আছে নাম আছে তেওঁলোকেহে ভোট দিব পাৰিব বা যাক ডিসকোৱালিফাই কৰা নাই বা কোনোবা যদি জেলত আছে তেওঁলোকে ভোট দিব নোৱাৰে ওকে নেক্সট আমি যদি চাও আমি এতিয়া সেকশন 16 চাব লাগিব সেকশন 16 কি আছে সেকশন 16 ত কি আছে সেকশন 16 ত ডাইৰেক্টলি আছে যে যদি নন সিটিজেন হয় বা এলিয়েন হয় এলিয়েন মানে আপোনালোকে কৈ মিল গিয়াৰ হে জাদু বুলি নভাবিব এলিয়েন মানে হৈছে নন সিটিজেন সিটিজেন নন সিটিজেন বুজি পাইছে তো এতিয়া কথাটো হল যে যিসকল নন সিটিজেন আছে তেওঁলোকে ভোট দিব নোৱাৰে ওকে আৰু সেকশন 19 ত এইখন এক্টৰে সেকশন 19 ত কি আছে যে যিসকল 18 বছৰ পাৰ হৈছে তেওঁলোকে 18 বছৰ বা 18 বছৰ পাৰ হৈছে তেওঁলোকেহে কি কৰিব পাৰিব ভোট দিব পাৰিব এতিয়া মেইন কথাটো হল যে খালি 18 বছৰ পাৰ হলে নহব আপোনাৰ বোলে 18 বছৰ পাৰ হৈছে কিন্তু আপোনালোকে বোলে 5-6 বছৰৰ পৰা বাহিৰত আছে ভাৰতৰ বাহিৰত আছে আৰু আপোনালোকৰ নাম বোলে ইলেক্টৰেল ৰোলতো নাই ৰেজিষ্টাৰ্ড নহয় ইন দ্যাট কেস কিন্তু 18 বছৰ পাৰ হলেও আপোনালোকে কি কৰিব নোৱাৰিব ভোট দিব নোৱাৰিব তো বেসিক্যালি কি কৰা হৈছে যে কোৱালিফাইড বাই আ ল এই ৰাইট টু অধিকাৰটো কি দিয়া হৈছে কোৱালিফাইড বাই ল এইখিনি আপোনালোকৰ ফুলফিল হ'ব লাগিব তেতিয়াহে আপোনালোকে ভোট দিব পাৰিব ওকে ইয়ালৈকে বুজি পাইছে নে তো সেইভাবে আমি কওঁ যে দিস রাইট ইজ আ স্ট্যাটিউটরি রাইট কারণ এই রাইটটো রেগুলেট কৰা হয় এইখন এক্টৰ দ্বাৰা এইখন এক্টৰ মতেহে আমি কাম কৰিম ওকে তো এতিয়া আমি যদি স্ট্যাটিউটরি রাইটৰ কথা আমি যদি বেলেগ বেলেগ এক্সাম্পল চাওঁ স্ট্যাটিউটরি রাইট যেনেকৈ ধৰক মেইনলি কি হয় যে পাৰ্লিয়ামেণ্টে বা লেজিসলেচাৰে এক্ট এখন পাস কৰি পেলাই সেই এক্টৰ আন্ডাৰত কিছুমান নিয়ম নীতি আনিছে এতিয়া যেনেকৈ ধৰক ৰাইট টু এডুকেশ্যন এক্ট সেইখন স্ট্যাটিউটরি ওকে রাইট টু ইনফরমেশন এক্ট যি অধিকাৰ আমাক দি থৈছে সেই এক্টৰ আন্ডাৰ স্ট্যাটিউটরি ওকে তো এবাৰ আমি চাম যে আমাৰ জুডিশিয়াৰি আমাৰ সুপ্ৰিম কোৰ্টে কি কৈছে কিছুমান কেसेस আছে সেই কেसेसবোৰ খুবেই ইম্পৰ্টেন্ট হয় আপোনালোকে যিয়ে পৰীক্ষা নিদিয়ে কিয় যদি ভোটৰ ওপৰত আহে এনেকুৱা টাইপ কোৱেশ্চন আহিব পাৰে মানে ওকে তো প্ৰথম কোৱেশ্চনটো হৈছে এনপি পন্নুস্বামী ভাৰ্সেস ৰিটাৰ্নিং অফিচাৰ 1952 ইয়াতে সুপ্ৰিম কোৰ্টে ডাইৰেক্টলি কৈ থৈ দিছে যে যেহেতু এই ভোটিং এই অধিকাৰটো আমাৰ ৰেগুলেট কৰা হয় কোনে নিয়ন্ত্ৰণ কৰে সেই এক্টখনে ঠিক আছে এই এক্টখনে যেহেতু আমাৰ ভোটিং ৰাইটটো যেহেতু নিয়ন্ত্ৰণ কৰে তো সেইভাবে ভোটিং ৰাইটটো কি হৈছে এটা স্ট্যাটিউটৰি ৰাইট তো এই কেছটোত সুপ্ৰিম কোৰ্টে ডাইৰেক্টলি কৈ থৈ দিছে যে স্ট্যাটিউটৰি ৰাইট হয় ওকে ওকে ঠিক আছে তো ডাইৰেক্টলি কৈ থৈছে যে স্ট্যাটিউটৰি ৰাইট হয় কিন্তু যেটো 2003 এই যেটো কেস হৈছিল PUCL ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া এই কেসটোত কি কৈছে মানে জাজমেন্টটো ৰিভাৰ্স কৰি দিলে ওকে ইয়াতে কি কলে যে আমাৰ যেটো অধিকাৰ ভোটিং ৰাইট সেইটো হৈছে এটা কনস্টিটিউশনাল ৰাইট ওকে ইয়াতে কৈছে যে ভোটিং ৰাইটটো হৈছে কনস্টিটিউশনাল ৰাইট যেটো এই আৰ্টিকলত দিয়া আছে কিন্তু আকৌ যেতিয়া 2006 ত আকৌ কোৱেশ্চন এৰাইজ হল তেতিয়া কুলদীপ নায়াৰ ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়াত যেটো আছিল আমাৰ কনস্টিটিউশনাল বেঞ্চ এখনে কলে যে যেটো আমাৰ অধিকাৰ ভোটিং যেটো ৰাইট সেইটো হৈছে স্ট্যাটিউটৰি ৰাইট ওকে ইয়াতে কনস্টিটিউশনাল বেঞ্চ এখনে এই জাজমেন্টটো দিলে কনস্টিটিউশনাল বেঞ্চ এতিয়া আমি কোনটো মানিম জানেনে এই যেটো 2006 ৰ এখন যেটো হেতু আমি মানে পিছত আৰু বহুত কেसेस হল কিছুমানে ৰিভাৰ্স জাজমেন্ট দিলে কিছুমানে সেম বস্তু কলে কিন্তু আমি এখনৰ মতে কিয় চলিম কাৰণ ইয়াতে আছিল কি কনস্টিটিউশনাল বেঞ্চে কি কৰিছে এই জাজমেন্টটো দিছে ওকে এটা কনস্টিটিউশনাল বেঞ্চ বুলি কলে কি বুজু যিবোৰ বেঞ্চত 5 জন বা 5 জনতকৈ বেছি যদি জাজ আছে হে বেঞ্চখনক কনস্টিটিউশনাল বেঞ্চ বুলি কোৱা হয় ওকে এতিয়া কোনোবা এটা কেছত এজন বা দুজন জাজে যদি কিবা এটা অৰ্ডাৰ জাজমেন্ট দিলে আৰু এখন বেঞ্চত বুলে বেলেগ এটা কেছত বুলে কনস্টিটিউশনাল বেঞ্চ মানে 5 জন বা 5 জনৰ অধিক জাজে যদি জাজমেন্টটো দিলে তেনেহলে আমি কাৰ কথা মানিম অবভিয়াসলি যত 5 জন বা 5 জনৰ বেছি জাজ আছে সেই কথাখাৰ আমি মানিম তো আমি কি এতিয়া আমি চাম যে যেটো ভোটিং ৰাইট হয় হেতু কি হয় হেতু আমাৰ স্ট্যাটিউটৰি ৰাইট হয় কাৰণ এই যিখিনি অধিকাৰ আমাৰ যেটো ভোটিং ৰাইট হে অধিকাৰখিনি আমাৰ ৰেগুলেট কোনে কৰে নিয়ন্ত্ৰণ কোনে কৰে এই এক্টখনে কৰে ঠিক আছে যিখন আমাৰ আৰপিএ এক্ট ওকে
আপোনালোকৰ যদি কিবা কোৱেৰিজ থাকে মোক জনাব পাৰে এতিয়া আমি কিছুমান কি ফিচাৰ্স চাম ইম্পৰ্টেন্ট ফিচাৰ্স চাম যেনেকৈ ধৰক বহুত কোৱেৰিজ আহিছে যে মেম এই যেটো ভোটাধিকাৰ হেতু কম্পালসৰি নেকি যে আমি যাবই লাগিব গৈ পেলে ভোট দিবই লাগিব লুক ইট ইজ ভলান্টাৰিলি কোনো আমাক ফোর্স কৰিব নোৱাৰে এটো কম্পালসৰি ভোটিং নহয় এটো ভলান্টাৰি কিন্তু যেহেতু আমি আমাৰ ডেমোক্ৰেটিক নেশন হয় আমি কি কৰিব পাৰি আমি তো আমাৰ অধিকাৰ হয় যেহেতু আমাক কোনো ৰখাব নোৱাৰে কিন্তু হেতু বুলি এটো নহয় যে আমি একদম গৈ দিব লাগিব কম্পালসৰি নহয় এটো ভলান্টাৰিলি হয় ওকে এতিয়া নেক্সট কোৱেশ্চনটো আহে যে মেম কোনোবা এজন যদি জেলত আছে হে জেলত থকা মানুহজনে বা ব্যক্তিজনে কি মানে ভোট দিব পাৰে নেকি ওকে জি এখন যিখন এক্টৰ কথা আমি কলো RP Act 1950 হেইখনে মানা কৰি থৈ দিছে যে কোনোবা যদি জেলত আছে right to vote in jail is not permissible এটো ডিসকুয়ালিফাই কৰা হৈছে নেক্সট কথাটো হল যে মানুহ এজন যদি জেলত থাকে হে মানুহজনে কিন্তু ভোট কৰিব নোৱাৰে কিন্তু মানুহজন যদি জেলত আছে কিন্তু হে মানুহজনে ইলেকশন খেলিব পাৰে ইলেকশন কন্টেস্ট কৰিব পাৰে ঠিক আছে সো ইয়াতে সেশনটো শেষ কৰো আশা কৰিছো যে আপোনালোক এতিয়া ক্লিয়াৰ কাৰণ কিয় বহুত এনেকুৱাকে কোৱেশ্চন আহে যে ৰাইট টু ভোট কি হয় কনস্টিটিউশনাল হয় নে স্ট্যাটুটৰি হয় নে ফান্ডামেন্টাল ৰাইট হয় বহুত লৰা ছোৱালী এই কোৱেশ্চনটোৰ ওপৰত কনফিউজ হৈ থাকে আৰু কোৱেশ্চন পেপাৰত ভুল আনসাৰ দি থৈ আহে ওকে আমাৰ এপিএসসি টো আহিছিলে ইউপিএসসি টো এই কোৱেশ্চনটো আহিছিলে ওকে তো সেইবাবে আশা কৰিছো যে আপোনালোকে বুজি পাইছে কিবা যদি কোৱেৰিজ থাকে কাইন্ডলি লেট মি নো আপোনালোকে যদি মোক টেলিগ্ৰামত ফলো কৰিব বিচাৰে কৰিব পাৰে তাত মই আছো polity with Richie RICHIE আৰু কিবা যদি আপোনালোকৰ কোৱেৰিজ থাকে এটা নাম্বাৰ দিয়া হৈছে ইনকুৱাৰি নাম্বাৰ হে নাম্বাৰটোত আপোনালোকে ক্লিক কৰিব ওকে মানে কল কৰিব কল কৰিলে আপোনালোকে গম পাব আৰু এই যিমানখিনি আমাৰ ব্যাচেছ আছে হে ব্যাচেছৰ লিংক সমূহ ডেসক্ৰিপচন বক্সতে দিয়া আছে ক্লিক কৰিলে গোটেইখিনি গম পাব থ্যাংক ইউ ফৰ ওয়াচিং টেক কেয়াৰ বাই